নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানত খালী হোৱা 734টা পদৰ সম্পৰ্কত। এই 734টা পদ কি আৰু কেনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব, যোগ্যতা কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছনৰ অধীনত খালী হৈছে প্ৰায় 734টা পদ। এই পদসমূহ হ'ল DAY-NRLMৰ 717টা আৰু DDU-GKY অৰ্থাৎ দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল বিকাশ যোজনাৰ অধীনত খালী হৈছে 7টা পদ আৰু NRETP অৰ্থাৎ নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰ্মেশ্যন প্ৰজেক্টৰ আণ্ডাৰত খালী হৈছে 10টা পদ। সৰ্বমুঠ পদ হ'ল 734টা। এইখন হ'ল অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ পৰা ওলোৱা নটিফিকেশ্যন। এই নটিফিকেশ্যন মতে আপোনালোকে চাওক কি পদ ইয়াত খালী আছে। ইয়াতে সকলোখিনি তথ্য পাব। প্ৰজেক্ট মেনেজাৰ, ছ'চিয়েল ডেভেলপমেণ্ট, নলেজ মেনেজমেণ্ট এণ্ড কমিউনিকেশ্যন। পোষ্ট কোড হ'ল 501, এজ হ'ল 30 to 40 আৰু লেভেল ষ্টেট লেভেল। গ্ৰুপ 1 আৰু নাম্বাৰ অফ ভেকেঞ্চি 1, এইটো ৰিজাৰ্ভেশ্যন কেটেগৰী ইয়াত দিয়া আছে, এইটো অকল আনৰিজাৰ্ভৰ বাবে। কোৱালিফিকেশ্যন চাওক, পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী। এক্সপিৰিয়েঞ্চো ইয়াত উল্লেখ আছে, 5 years পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰ, আউট অফ হুইচ 1 year শুড বি ইন নলেজ মেনেজমেণ্ট এণ্ড কমিউনিকেশ্যন। আৰু এইটো পোষ্টৰ বাবে চেলাৰী হ'ব পাৰ মান্থ 49,000। নেক্সট আপোনালোকে চাওক প্ৰজেক্ট মেনেজাৰ নন ফাৰ্ম লিভলিহুডছ। ইয়াতো এটা পদ খালী আছে আনৰিজাৰ্ভৰ বাবে আৰু পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব, 5 years পোষ্ট কোৱালিফিকেশ্যন ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিকেশ্যন ডেভেলপমেণ্ট ছেক্টৰ। অৰ্থাৎ আপুনি ছ'চিয়েল কমিউনিকেশ্যন ডেভেলপমেণ্ট ছেক্টৰত কাম কৰা আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নেক্সট পদটো হ'ল প্ৰজেক্ট মেনেজাৰ HR, মানে হিউমেন ৰিচ'ৰ্চৰ ওপৰত। ইয়াৰ 30 পৰা 40 এজৰ ভিতৰত হ'লে আপুনি আবেদন কৰিব পাৰিব। ভেকেঞ্চি হ'ল 1, আনৰিজাৰ্ভৰ বাবে হয় এইটো। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব ইন হিউমেন ৰিচ'ৰ্চৰ ওপৰত বা MBA হ'ব লাগিব হিউমেন ৰিচ'ৰ্চৰ ওপৰত। নেক্সট পদটো চাওক, প্ৰজেক্ট এক্সিকিউটিভ মেনেজমেণ্ট ইনফৰ্মেশ্যন ছিষ্টেম। গতিকে প্ৰজেক্ট এক্সিকিউটিভৰ পদ ওলাইছে এটা আৰু এই পদটো সংৰক্ষিত হৈ আছে OBC MOBCৰ বাবে। আৰু ইয়াত আপোনাৰ লাগিব MCA বা MSc IT অৰ BE কম্পিউটাৰ ছায়েন্স, BTech কম্পিউটাৰ ছায়েন্স, সেইকেইটা আপোনাৰ লাগিব। আৰু 3 years পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ MIS ৰিলেটেড ৱৰ্কছ ইন গভট এক্সপিৰিয়েঞ্চ লাগিব এই পদসমূহৰ বাবে আবেদন কৰিবলৈ। নেক্সট আহিলে প্ৰজেক্ট এক্সিকিউটিভ মনিটৰিং এণ্ড ইভালিউশ্যন। ইয়াত আছে এটা পদটো হ'ল আনৰিজাৰ্ভৰ বাবে। ইয়াতো লাগিব আপোনাৰ MCA বা MSc IT অৰ BE কম্পিউটাৰ ছায়েন্স হ'লেও আপুনি পাৰিব, মাত্ৰ 3 years আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব ছ'চিয়েল ডেভেলপমেণ্টৰ ক্ষেত্ৰত কাম কৰাৰ। নেক্সট আহিলে প্ৰজেক্ট এছিষ্টেণ্ট লিভলিহুড এণ্ড মাৰ্কেটিং। ইয়াত আপোনাৰ এটা পদ খালী আনৰিজাৰ্ভৰ বাবে আছে। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী লাগিব আৰু 2 years পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ৰেলিভেণ্ট ডমেইন। নেক্সট পদটো চাওক, প্ৰজেক্ট এছিষ্টেণ্টৰ পদো এটা আনৰিজাৰ্ভ আৰু পোষ্ট গ্ৰেজুৱেট আপোনাৰ থাকিব লাগিব। নেক্সট আপুনি 2 years পোষ্ট কোৱালিফিকেশ্যন ৰেলিভেণ্ট ডমেইন, আপোনাৰ এক্সপিৰিয়েঞ্চ 2 বছৰ লাগিবই। নেক্সট আহিলে ডিষ্ট্ৰিক্ট প্ৰজেক্ট মেনেজাৰ, মানে DPMৰ বাবে 3টা পদ খালী আছে আৰু এই পদসমূহৰ আনৰিজাৰ্ভৰ বাবে 2টা আৰু STৰ বাবে এটা পদ। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী লাগিব, লগতে 3 years পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰত আপোনাৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব। দৰমহা হ'ব 42,000। নেক্সট চাওক ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট লিভলিহুড এণ্ড মাৰ্কেটিং। ইয়াত পদ খালী আছে 7টা, আনৰিজাৰ্ভৰ বাবে 3টা আৰু OBC MOBCৰ বাবে এটা, EWSৰ বাবে এটা, STPৰ বাবে এটা, STHৰ বাবে এটা। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব, 2 years আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৰিলেটেড ফিল্ডত কাম কৰাৰ। নেক্সট চাওক ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট, মানে DFE। 8টা পদ খালী আছে, আনৰিজাৰ্ভৰ 2টা, OBC MOBCৰ 3টা, EWSৰ এটা, SCৰ এটা, STHৰ এটা আৰু পোষ্ট গ্ৰেজুৱেট আপোনাৰ ডিগ্ৰী থাকিব লাগিব আৰু 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব সেই ফিল্ডত কাম কৰাৰ। নেক্সট আহিলে ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট নন ফাৰ্ম লিভলিহুডছৰ ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্টৰো 8টা পদ খালী আছে আৰু ইয়াৰে আনৰিজাৰ্ভৰ বাবে 3টা, OBC MOBC 2টা, EWSৰ এটা, SC এটা আৰু STP এটা। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী লাগিব, একেই 2 years
আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব নেক্সট আহিলে ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট ছ'চিয়েল মোবিলাইজেশ্যন ইনষ্টিটিউশ্যন বিল্ডিং এণ্ড কেপাচিটি বিল্ডিং ইয়াত আছে 4টা পদ খালী আৰু আনৰিজাৰ্ভৰ বাবে 2টা OBC MOBC বাবে এটা ST বাবে এটা আপোনাৰ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিলে আৰু 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিলে আপুনি এই পদবোৰৰ বাবে আবেদন কৰিব পাৰিব নেক্সট আহিলে ব্লক প্ৰজেক্ট মেনেজাৰ মানে BPMৰ 5টা পদ খালী আছে ৰিজাৰ্ভৰ বাবে 3টা OBC MOBC এটা STHৰ এটা পদ আৰু পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব লগতে 2 years এক্সপিৰিয়েঞ্চ থাকিব লাগিব নেক্সট আহিলে ডিষ্ট্ৰিক্ট একাউণ্টছ মেনেজাৰৰ 3টা পদ খালী আছে OBC MOBC বাবে এটা SC বাবে এটা STHৰ বাবে এটা পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব ইন কমাৰ্চত যদি পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আছে বা CA হয় তেতিয়াহ'লে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব লগত কিন্তু 2 বছৰৰ এক্সপিৰিয়েঞ্চ লাগিব আৰু 28,000 টকা ইয়াত দৰমহা হয় নেক্সট আহিলে ডিষ্ট্ৰিক্ট MIS মেনেজাৰৰ 6টা পদ খালী আছে আনৰিজাৰ্ভৰ এটা OBC MOBC এটা SC এটা STP এটা STHৰ 2টা আৰু ইয়াত আপোনাৰ MCA বা MSc IT বা BE কম্পিউটাৰ চায়েন্স বা BTech কম্পিউটাৰ চায়েন্স হ'লেও আপুনি এপ্লাই কৰিব পাৰিব লগতে 2 বছৰৰ ৰিলেটেড এক্সপিৰিয়েঞ্চ আপোনাৰ লাগিব আৰু এই পদবোৰত দৰমহা হ'ল 25,000 টকা নেক্সট আহিলে ব্লক কোঅৰ্ডিনেটৰে সকলোতকৈ বেছি পদ খালী আছে খালী পদৰ সংখ্যা হ'ল 422টা আৰু আনৰিজাৰ্ভৰ বাবে আছে 181 OBC MOBC বাবে 115 EWSৰ বাবে 35 SC 27 STP 43 STHৰ 21 ইয়াতে গ্ৰেজুৱেট হ'লে আপুনি এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰে ইয়াত এক্সপিৰিয়েঞ্চ কৈছে 1 years পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰ মানে আপুনি ছ'চিয়েল এণ্ড কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰত কিবা কাম কৰাৰ যদি এক্সপিৰিয়েঞ্চ আপোনাৰ এবছৰৰ হ'লেও আছে তেতিয়াহ'লে এই পদবোৰৰ বাবে আপুনি আবেদন কৰিব পাৰে আৰু দৰমহা হ'ব 21,000 to 560 নেক্সট আহিলে ব্লক একাউণ্টেণ্টৰ পদ আছে 81টা আৰু আনৰিজাৰ্ভৰ বাবে 32 OBC MOBC 26 EWSৰ 5 SC 5 ST 11 STHৰ 2 গ্ৰেজুৱেট ডিগ্ৰী হ'লে আপুনি আবেদন কৰিব পাৰিব মাত্ৰ কমাৰ্চৰ গ্ৰেজুৱেট হ'ব লাগে আৰু এবছৰ আপোনাৰ ফাইনেন্সৰ কাম কৰাৰ অভিজ্ঞতা থাকিব লাগে নেক্সট আপোনালোকে চাওক ব্লক MIS এক্সিকিউটিভৰো বহুত পদ খালী আছে সেইখিনি হ'ল 164টা পদ খালী আছে আনৰিজাৰ্ভৰ বাবে 76 OBC MOBC 40 EWSৰ 15 SC 12 STP 12 STHৰ 9 গতিকে এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি BCA বা BSc IT অৰ BE কম্পিউটাৰ চায়েন্স বা BTech কম্পিউটাৰ চায়েন্স তেতিয়াহ'লে আপুনি পদসমূহৰ বাবে আবেদন কৰিব পাৰিব এবছৰ আপোনাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব আৰু 21,000 হ'ব চেলাৰী এই পদসমূহৰ বাবে যদি আপুনি আবেদন কৰাৰ কথা ভাবিছে তেতিয়াহ'লে আপুনি অনলাইনত আবেদন কৰিব লাগিব আৰু অনলাইনত আবেদন কৰিব আপোনালোকে https://ASRLM-recruitment.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এটা কথা মনত ৰাখিব 18 নৱেম্বৰৰ পৰাহে অনলাইন হ'ব অৰ্থাৎ 18 নৱেম্বৰৰ পৰা অনলাইন হ'ব 8 ডিচেম্বৰলৈকে লাষ্ট ডেট আছে গতিকে 18 নৱেম্বৰৰ পৰা 8 ডিচেম্বৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব এটা কথা আপোনালোকে জানি থওক যে ৰিলেক্সেশ্যন থাকিব যিহেতু যিবিলাক SC ST কেণ্ডিডেটৰ বাবে 5 বছৰ ৰিলেক্সেশ্যন থাকিব OBC MOBC কেণ্ডিডেটৰ বাবে 3 বছৰ ৰিলেক্সেশ্যন থাকিব PWD কেণ্ডিডেটৰ বাবে 10 বছৰ ৰিলেক্সেশ্যন থাকিব সেই কথাটো আপোনালোকে মন কৰিব নেক্সট আহিলে দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল বিকাশ যোজনাৰ আণ্ডাৰত খালী হোৱা পদখিনি আপোনালোকে চাই লওক ইয়াত আহিলে চিফ অপাৰেটিং অফিচাৰৰ এটা পদ খালী হৈছে এইটো আনৰিজাৰ্ভৰ বাবে আছে আৰু এই পদটোৰ বাবে যদি আপুনি আবেদন কৰিব খোজে তেতিয়াহ'লে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আপোনাৰ হ'ব লাগিব আৰু 10 বছৰ এই ফিল্ডত কাম কৰাৰ যোগ্যতা আপোনাৰ থাকিব লাগিব আৰু 50 বছৰৰ তলৰ সকলোৱে এই পদৰ বাবে আবেদন কৰিব পাৰিব নেক্সট আহিলে ষ্টেট প্ৰজেক্ট মেনেজাৰ কোঅৰ্ডিনেটৰ এণ্ড ডেভেলপমেণ্ট এই পদটোৰ বাবে আপুনি আবেদন কৰিব পাৰিব যদি আপোনাৰ বয়স 32ৰ পৰা 45 বছৰৰ ভিতৰত আৰু পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব 7 বছৰ আপোনাৰ এই ফিল্ডত কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব আৰু এইবিলাক পদৰ বাবে দৰমহা চাওক চিফ অপাৰেটিং অফিচাৰৰ পদৰ দৰমহা হ'ল 84,000 নেক্সট আহিলে ষ্টেট প্ৰজেক্ট মেনেজাৰৰ দৰমহা হ'ল 63,000
নেক্সট আহিলে ষ্টেট প্ৰজেক্ট মেনেজাৰ কোঅৰ্ডিনেশ্যন উইথ ষ্টেট স্কিল মিছন। তাত এটা পদ খালী আছে আনৰিজাৰ্ভৰ বাবে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব আৰু 7 ইয়েৰ আপোনাৰ এই ফিল্ডত কাম কৰাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু দৰমহা হ'ল 63,000। প্ৰজেক্ট মেনেজাৰ IT বা IT MIS দেন বায়'মেট্ৰিক স্কিল এণ্ড প্লেচমেণ্ট। এতিয়া ইয়াত আছে এটা পদ খালী আনৰিজাৰ্ভৰ বাবে আৰু MCA MSc হ'ব লাগিব আপুনি বা BE কম্পিউটাৰ ছায়েন্স হ'লেও হ'ব 5 বছৰ কিন্তু আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নেক্সট আহিলে 49,000 হ'ল চেলাৰী। নেক্সট আহক প্ৰজেক্ট এক্সিকিউটিভ স্কিল। আপোনাৰ ইয়াত দুটা পদ খালী আছে আৰু OBC MOBC বাবে এটা STP বাবে এটা পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব 3 years আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নেক্সট আহিলে ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট। ইয়াত আছে এটা পদ খালী আনৰিজাৰ্ভ আৰু পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব 2 years পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ ইন ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰ আৰু এই পদত দৰমহা হ'ল 35,000। গতিকে এইখিনি হ'ল DDU-GKY আণ্ডাৰত খালী হোৱা পদৰ সংখ্যা। এই পদবিলাকৰ বাবেও আপুনি আবেদন কৰাৰ সময় একেই হয় যে 18 নৱেম্বৰৰ পৰা ইয়াত আবেদন আৰম্ভ হ'ব আৰু এই 8 ডিচেম্বৰলৈকে লাষ্ট ডেট থাকিব। নেক্সট চাওক NRETP আণ্ডাৰত যিখিনি পদ খালী হৈছে সেই পদখিনিৰ সবিশেষ তথ্যখিনি আপোনালোকে জানি লওক। NRETP মই ইতিমধ্যে কৈছোঁৱেই যে নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰ্মেশ্যন প্ৰজেক্ট। এই প্ৰজেক্টৰ আণ্ডাৰতো কিছুমান পদ খালী হৈছে। এতিয়া প্ৰজেক্ট মেনেজাৰৰ বাবে খালী হৈছে ইয়াত এটা পদ আৰু পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আপোনাৰ থাকিব লাগিব এগ্ৰিকালচাৰ বা এগ্ৰি বিজনেছৰ ওপৰত যদি পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আছে মিনিমাম 5 বছৰ যদি আপোনাৰ অভিজ্ঞতা আছে এই পদৰ বাবে আবেদন কৰিব পাৰিব। চেলাৰী 49,000। নেক্সট আহিলে প্ৰজেক্ট এক্সিকিউটিভ মডেল ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন মানে CLFৰ প্ৰজেক্ট এক্সিকিউটিভ। ইয়াত এটা পদ খালী হৈছে আনৰিজাৰ্ভ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব আৰু 3 years আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব 42,000 হ'ল ইয়াৰ দৰমহা। নেক্সট পদটো চাওক য়ং প্ৰফেশ্যনেলৰ পদ এটা ওলাইছে SCৰ বাবে আৰু আপুনি পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'লে এই পদৰ বাবে আবেদন কৰিব পাৰিব। 2 বছৰ আপোনাৰ মিনিমাম কোৱালিফিকেশ্যন থাকিব লাগে 25,000 টকা হ'ল দৰমহা। য়ং প্ৰফেশ্যনেল আৰু পদ খালী আছে 7টা। যদি আপোনাৰ বয়স 30 বছৰ তলত হয় তেতিয়া আপুনি আবেদন কৰিব পাৰিব। আনৰিজাৰ্ভৰ 3টা OBC MOBC 3টা STHৰ এটা পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিলে আপুনি আবেদন কৰিব পাৰিব। দৰমহা হ'ব 25,000 টকা। এইখিনি আছিলে NRTPৰ আণ্ডাৰত খালী হোৱা পদ। এই পদসমূহৰ বাবেও আপোনালোকে 18 নৱেম্বৰৰ পৰাই আবেদন কৰিব পাৰিব আৰু 8 ডিচেম্বৰ হ'ব লাষ্ট ডেট। গতিকে সকলো পদৰ বাবে আপুনি আবেদন কৰাৰ আচলতে আপোনালোকৰ অনলাইন যিটো লিংক হয় লিংকটো হ'ল https://ASRLM.recruitment.in। এই ছাইটটো মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম। তাৰ লগতে এই নটিফিকেশ্যন কেইখনৰো লিংক দিম। যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেখেতসকলে আবেদন কৰিব পাৰিব। আপোনালোকে এটাতকৈ বেছি পদৰ বাবেও আবেদন কৰিব পাৰে, মাত্ৰ আপোনালোকে আবেদন বেলেগে কৰিব লাগিব। এই সকলো পদে কণ্ট্ৰেকচুৱেল বেচিছ হয়, সেই কথাটো আপোনালোকে মন কৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকলৈ ইমানখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোকে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আণ্ডাৰত কাম কৰিব বিচাৰিছে তেতিয়াহ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে আৰু গ্ৰামীণ জীৱিকা অভিযানত কাম কৰাৰ যি আনন্দ সেই আনন্দ লাভ কৰিবলৈ সক্ষম হ'ব পাৰে। ধন্যবাদ।